OnePlus এ ভাৰতীয় মার্কেটত মুকলি কৰিব এটা হস্তা স্মার্টফোন যোৱা কিছু দিনৰ পৰা এই OnePlus ৰ ৰাখিব লগা স্মার্টফোনটোৰ চৰ্চা চলি আছে যদিও এবাৰ কোম্পানীয়ে কনফার্ম কৰিলে যে OnePlus ৰ অতি কম দামৰ এই স্মার্টফোনটো অহাটো তেনেই নিশ্চিত আমি দেখা পাওঁ যে প্ৰায় OnePlus ৰ স্মার্টফোনবোৰ প্ৰিমিয়াম কেটেগৰীৰ হয় আৰু ইয়াৰ দাম বাজেটতকৈ বেছি হয় OnePlus-ৰ CEO পেটেলয়ে এটা পোষ্টৰ জৰিয়তে কনফাৰ্ম কৰিছে যে এই স্মাৰ্টফোনটো সোনকালে বজাৰত এৰি দিয়া হ'ব অৱশ্যে এই স্মাৰ্টফোনটোৰ নাম কি হ'ব এয়া এতিয়ালৈকে স্পষ্ট কৰা হোৱা নাই কিন্তু কোম্পানীয়ে ইয়াৰ বাবে এটা ডেডিকেটেড ইনষ্টাগ্ৰাম হেণ্ডেল বনাইছে য'ত অতি সোনকালে এই স্মাৰ্টফোনটোৰ সকলো তথ্য প্ৰকাশ কৰা হ'ব OnePlus-ৰ CEO-ই ঘোষণা কৰিছে যে ভাৰত আৰু ইউৰোপৰ মাৰ্কেটৰ বাবে এই এফৰ্ডেবল স্মাৰ্টফোন ছিৰিজ মুকলি কৰা হ'ব তেওঁ এটা ব্লগ পোষ্টত লিখিছে যে আমি নিজৰ কমিউনিটিৰ লগত একেলগে আগবাঢ়ি গম পাইছোঁ আমাৰ মানুহবোৰে দৈনন্দিন জীৱনত নিজৰ প্ৰয়োজন অনুসৰি এফৰ্ডেবল দামত ভাল স্মাৰ্টফোন কিনিবলৈ বিচাৰে গতিকে তেওঁলোকৰ এই আকাংক্ষাৰ প্ৰতি ধ্যান ৰাখি এতিয়া স্মাৰ্টফোনটো প্ৰস্তুত কৰা হ'ব আনহাতে আহিব লগা স্মাৰ্টফোনটোৰ ইনষ্টাগ্ৰাম হেণ্ডেলৰ নাম ৰাখিছে OnePlus লাইট জেট থিং আৰু ইয়াৰ পৰা অনুমান কৰা হৈছে যে এই ফোনটোৰ নাম OnePlus জেট ৰাখিব পাৰে OnePlus-এ বহুদিন আগতে এটা মিড ৰেঞ্জ স্মাৰ্টফোন লঞ্চ কৰিছিল যিটো বজাৰত বিশেষভাৱে চলিবলৈ সক্ষম নহ'ল এতিয়া আকৌ এবাৰ কোম্পানীয়ে একেই ছেগমেণ্টতে কম বাজেটত এটা স্মাৰ্টফোন আনিছে গতিকে এয়া বজাৰত কেনেকুৱা পাৰফৰ্ম কৰিব তাক অতিকৈ লক্ষণীয় হ'ব গতিকে এইখিনিয়ে হৈছে আজিৰ দিনটোৰ OnePlus-ৰ পৰা অহা টেক আপডেট গতিকে টেকনিকেল জগতৰ সকলোবোৰ এ টু জেড খবৰৰ আপডেট দিয়া একমাত্ৰ অসমে ইউটিউব চেনেল টেক প্ৰতিদিন আসামত এনেদৰে যদি আপুনি টেকনিকেল ভিডিঅ' পাই থাকিবলৈ বিচাৰে তেন্তে আপুনি আমাৰ লগত সংযুক্ত হৈ থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক ফেচবুক পেজটো লাইক কৰক লগতে ইনষ্টাগ্ৰাম আইডিটো ফ'ল' কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব